চুৰৰ উপদ্ৰৱত অতিষ্ঠ মহানগৰবাসী। মহানগৰীৰ পাঞ্জাবাৰীৰ পূব বতাহ খুলি ঢেহতীয়াকৈ ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে চুৰৰ উপদ্ৰৱ। নিশা নহয়, দিন দুপৰতে পাঞ্জাবাৰীৰ পূব বতাহ খুলিত পৰাগ গগৈ নামৰ লোকজনৰ বাসগৃহত চোৰে চলালে চাফাই অভিযান। ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰে মূল দুৱাৰৰ তলা ভাঙি ঘৰটোত প্ৰৱেশ কৰে, লুট কৰি নিয়ে নগদ ধনসহ মূল্যৱান সা সামগ্ৰী, লণ্ডভণ্ড কৰে ঘৰৰ আচবাব। দৰ্জা মানে গ্ৰিল ভাঙিছে, দৰ্জা ভাঙিছে, এনেকৈ ভাঙি পেলাই মানে মানে গোটেই বস্তু মানে দলিয়াই মেলি হেৰি কৰি নষ্ট কৰি আৰু লগতে মানে টকা 15,000-13,000 এনেকুৱা ভিতৰত লৈ গৈছে আৰু। সোণৰ অলংকাৰখিনি মানে হেৰি কৰিব নোৱাৰিলে তেওঁ। সম্পূৰ্ণ নিৰাপত্তাহীনতাত ভুগিছোঁ, কাৰণ চাওক ছোৱালীজনী যদি স্কুলৰ পৰা আনিবলৈ যাওঁতেই এনেকে চোৰে গোটেই দুটাকে তলা ভাঙি সোমাবলৈ হয়, আমি কেনেকৈ নিৰাপত্তাহীনতাত ভুগিছোঁ তাকে ভাবক আপোনালোকে। বিগত কেইটামান মাহৰ ভিতৰত অঞ্চলটোত 10টাৰো অধিক বাসগৃহত সংঘটিত হৈছে চুৰিকাণ্ডৰ ঘটনা। একেই কৌশল অৱলম্বন কৰি এই ঘৰসমূহত দিন দুপৰতে চোৰে সংঘটিত কৰি আহিছে চুৰিকাণ্ড। ঘটনা সন্দৰ্ভত ভুক্তভোগীসকলে হাতগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে বৰ্তমানলৈকে ঘটনা সন্দৰ্ভত কোনো লোকক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই। নুনমাটিৰ পৰা অজয় বৰ্মন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।